বনি গ'ল চাওক আপোনালোকে এইটো পইচা থোৱা বেংক বনোৱাসকল আপোনালোকে দেখিছে এই মুহূৰ্তৰ ভিতৰতে কিমানটা আইটেম বনি গ'ল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰটা এঘাৰটা আইটেম মাত্ৰ দহ মিনিটৰ সময়তে বনি গ'ল আৰু এয়া চাওক হাতৰ শিল্প এয়া হ'ল আমাৰ কুমাৰ শিল্প হয় আৰু তেওঁলোকৰ মূল অস্ত্ৰ হ'ল এই পাত আইতা এখনক কি বুলি কয় চাক বুলি কোৱা হয় আইতা আপুনি বনাব জানেনে মই চাকত নাজানো আৰু মই হাতেৰে বনাওঁ হাতেৰে বনায় ঠিক আছে আগতে বনাইছিলে আপুনি আগতে বনাইছিলোঁ দেখা নোৱাৰা হ'লোঁ যে এতিয়া নোৱাৰা হ'ল আৰু ঠিক আছে বয়স হোৱাৰ লগে লগে নোৱাৰা হ'ল আৰু তাতে মানুহজন থকাজন কৰিলোঁ এটা এতিয়ালৈকে মানে এইটো বস্তু কি জানা নিচাযুক্ত বস্তু বনোৱাসকল মই আজি আহিছোঁ এটা শিল্প দেখাবলৈ আপোনালোকক আৰু ইয়াত চাওক মোৰ পাছফালে আছে বিভিন্ন ধৰণৰ টেকেলি কলহ আৰু এই শিল্পটো আমাৰ যি জৰাবাৰী কুমাৰগাঁও হয় কুমাৰগাঁৱৰ যিসকল ব্যক্তি আছে প্ৰত্যেক ঘৰে ঘৰে এই শিল্প আছে আৰু আমি এজন আজি কুমাৰগাঁৱৰ দাদাৰ ঘৰত আহিলোঁ আৰু দাদাৰ ঘৰত আহি আমি দেখাম এই টেকেলিবোৰ আপোনালোকে মোৰ পাছফালে দেখিছে টেকেলিবোৰ এইবোৰ বৰ্তমান পোৰা নাই বাৰু বৰ্তমান এইবোৰ কেঁচা হৈ আছে আৰু এইবোৰ পুৰিলে সি কঠিন হৈ যাব গতিকে তাক বৰ্তমান দাঙিব নোৱাৰোঁ তথাপি দাঙি চাইছোঁ আৰু চাওক কিমান ধুনীয়া এটা শিল্প আৰু এই শিল্পটো আপোনালোকে প্ৰত্যেকৰ ঘৰতে আপুনি বা মই প্ৰত্যেকৰ ঘৰতে বিয়া হওক সবাহ হওক সকাম হওক বিভিন্ন কাৰণত এই টেকেলিটো ব্যৱহাৰ কৰি আহিছোঁ তেল ভৰাবলৈ হওক বা গাখীৰ ভৰাবলৈ হওক বা পানী থ'বলৈ হওক আৰু কিন্তু এই টেকেলিটো কেনেকৈ বনোৱা হয় বা এই টেকেলিটো কেনেকৈ কেনেকৈ কিমানকেইটা প্ৰচেছ পাৰ হৈ এই টেকেলিটো সম্পূৰ্ণ গঢ় লৈ উঠে আজি আপোনালোকক দেখাম গতিকে ব'লক তেওঁলোকৰ ইণ্ডাষ্ট্ৰীৰ ফালেও যাম আৰু আপোনালোকে চাওক ইয়াতে তেওঁলোকে বৰ্তমান আজি বনাই উঠা টেকেলিসমূহ এনেকৈ ৰ'দত শুকুৱাই থৈ দিছে আৰু এইবোৰ ইয়াৰ পাছতেই পুৰিবলৈ নিব আৰু পুৰাৰ পাছতেই এই টেকেলিবোৰ প্ৰস্তুত হৈ যাব আমাৰ লগতে আইতা আছে আইতাই টেকেলি বনায় আইতা আৰু এফালে দাদা আছে দাদা আহিলোঁ আপোনালোকৰ ইণ্ডাষ্ট্ৰীটো দেখাবলৈ কিমান দিন হ'ল আপুনি এই ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ থকা এইটো দহ বছৰ বাৰ বছৰ হৈ গ'ল প্ৰথমে আপোনাৰ পৰিচয়টো জানিম আপোনাৰ নামটো মোৰ নামটো শ্ৰী চেনিৰাম কলিতা চেনিৰাম কলিতা ঠিক আছে টেকেলিবোৰ যে বনায় সম্পূৰ্ণ এইটো আপোনালোকৰ ঘৰুৱা শিল্প ঘৰুৱা শিল্প হয় প্ৰত্যেক দিনাখনে কিমানমান প্ৰডাকশ্যন হয় বাৰু একদিনত এদিনত মানে প্ৰডাকশ্যন মই খুচৰ মালটো বনালে কমচেও মই হাজাৰ বাৰশ কাটো ইনকাম কৰিব পাৰে আৰু বাকীখিনি জানি বহুত ইণ্টাৰেষ্টিং হ'ব ভিডিঅ'টো আজি আপোনালোকে শেষলৈ চাই থাকক আৰু কেনেকৈ বনায় এই বস্তুবোৰ আমি সকলোবোৰ দেখাম আচ্ছা আপুনি কি কি বনায় ইয়াতে ইয়াতে মানে সৰু সৰু কলহ টেকেলি পাচি কলহ টেকেলি সেইটো বনাওঁ আকৌ খুচুৱা মালৰ মানে ধূনা বাতি চাকি ঘট মলা আকৌ তাৰপৰা সিপিনে হেৰি এই বিয়াৰ দুৱলিটো সেয়া বনাওঁ সেইখিনি বনাওঁ ঠিক আছে আৰু এই যে আপুনি এই শিল্পটোৰ লগত যে জড়িত হৈ আছে ইয়াৰ দ্বাৰা এখন ঘৰ ধুনীয়াকৈ চলাব পাৰি ধুনীয়াকৈ চলি থাকে চলিব পাৰি আমাৰ আইতাও আছে আইতা আমি মা আহিছো কিবা এতিয়া মই এতিয়া কোৱা কিমান বছৰ হৈছে মোৰ মায়ে মা হ'ল বাৰ বছৰমান হ'ল ন বেছি হ'ল বেছি হ'লে পোন্ধৰ বছৰ মই এৰি দিলোঁ নহ'লে কোনো বস্তু আমাৰ অভাৱ নহয় এদিনত এইটো জোৰাই কৰি থৈ দিলে এশ টেকেলি যোৱাব পাৰে এশ টেকেলি ধুনীয়াকৈ বনাব পাৰিব আৰু এটা টেকেলি কিমানকৈ বিক্ৰী হয় আপোনালোকে এইটো বিছ টকা বিছ টকা মানে এশ টেকেলি যদি বনায় প্ৰত্যেক দিনাখনে উপাৰ্জন দুই হাজাৰ টকা দুই হাজাৰ টকা ঠিক আছে চাওক বন্ধুসকল এই টেকেলিটো আপোনাৰ প্ৰত্যেক দিনাখনে এশ বনাব পাৰি আৰু এটা টেকেলি বিছ টকা আপোনালোকে জানে ঠাইভেদে বেলেগ বেলেগ হয় কিছুমান জেগাত পঞ্চাছ টকা হ'লে চল্লিছ টকা হ'লে হয় নহয় পাইকাৰী দাম আমাৰ পাইকাৰী ৰেট যিহেতু আপোনালোকৰ এইটো ইণ্ডাষ্ট্ৰী হয় এইটো পাইকাৰী ৰেট আৰু পাইকাৰী ৰেট হ'ল বিছ টকা আৰু তেওঁলোকে প্ৰত্যেক দিনাখনে এশ বনায় আৰু এশ পূৰণ বিছ মানে দুই হাজাৰ টকা দাদা এইটো কি বনিব এইটো নিবত কলহ টেকেলি টেকেলি ঠিক আছে প্ৰথমে মাটিটো মাৰি ল'লে মাটিটো মাৰি ল'লোঁ লৈ তাৰপৰা খুচৰ মাল বনাম হয় এইটো কি মাটি ব্যৱহাৰ কৰে এইটো এই আঠা জাতি আঠা জাতি মাটি ন পথাৰত আমাৰ যিবোৰ মাটি পায় সেই মাটি পথাৰ মাটিটোৱে নহয় নহয় ন মাটিটো অকণমান আঠা হ'ব লাগিব তেতিয়াহে হয় হয় আঠা হ'লে হয় ঠিক আছে এতিয়া ইয়াত বহিব আচ্ছা ইয়াত বহি যাব এখনো কি কয় খাল এখন চাক বুলি কয় চাক চাক বন্ধুসকল গম পাইছে এখন চাক বুলি কয় আৰু এখন এনেকৈ দিলে ঘূৰি থাকে আৰু এনেকৈ ঘূৰাই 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 ইয়াক বিভিন্ন শ্বেপ দিয়া হয় আৰু এই শ্বেপ দি বিভিন্ন ধৰণৰ মাটিৰ বাচন নিৰ্মাণ কৰা হয়
দেখাই দিয়ক এবাৰ। সেইটো চাওক, এক মিনিটত এটা ঘট বনি গ'ল। সেইটো চাকি হৈ গ'ল। বনি গ'ল চাওক আপোনালোকে, এইটো পইচা থোৱা বেংক। ফুটাটো মানে অকণমান যে টাইট হ'ব বস্তুটো, এইডোখৰত ফুটা উলিয়াই কাটি দিব তেতিয়া, কাটি দিব লাগে চুইখন দি পেলাই এনেকৈ হেৰি দিলে। আপোনালোকে চাওক এতিয়া চকুৰ পৰা আছে কি কি বনিলে, এইটো ঘট বনিল, ধূনা মলা বনিল, এইটো ভোজনী ঘট বনিল, গছা চাকি বনিল, তাৰপাছত এইটো চাকি বনিল, আৰু এইটো পইচা থোৱা বেংক বনিল। এবাৰ ধূপদানি বনিব বুলি কওঁ, এবাৰ ধূপদানি বনিব। বনোৱাসকল আপোনালোকে দেখিছে এই মুহূৰ্তৰ ভিতৰতে কিমানটা আইটেম বনি গ'ল, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11টা, 11টা আইটেম মাত্ৰ 10 মিনিটৰ সময়তে বনি গ'ল। আৰু এয়া চাওক হাতৰ শিল্প, এয়া হ'ল আমাৰ কুমাৰ শিল্প হয়, আৰু তেওঁলোকৰ মূল অস্ত্ৰ হ'ল এই পাত। মানে 4-5টাকৈ ফুটা দি কিমান সময় লাগে মানে জুই দিওঁতে? অতি বেছি সেইখিনি মালত মোৰ 3 ঘণ্টা হৈ যাব। ঠিক আছে, আৰু আপোনাৰ একদিনত কিমান মান পুৰিব পাৰে ইয়াতে টেকেলি হিচাপত? 1000 হয়। বনকল দেখিছে আপোনালোকে, এইটো হ'ল জুইশাল তেওঁলোকৰ, আৰু ইয়াতে তেওঁলোকে যি টেকেলি হয় টেকেলি পুৰে, আৰু একবাৰত 1000 টেকেলি। আপোনালোকে দেখিলে এই ইণ্ডাষ্ট্ৰীটো আৰু কেনেকৈ টেকেলি বনে বা কেনেকৈ মাটিৰ বাচন বৰ্তন বনে গম পালে। আৰু এইখন হ'ল তেওঁলোকৰ জুইশাল, এইটো হ'ল লাষ্ট ষ্টেপ, আৰু ইয়াৰ পাছত এই বস্তুবোৰ বিক্ৰীৰ বাবে উপযুক্ত হৈ যায়, অৰ্থাৎ এই বস্তুবোৰ বজাৰত নি বিক্ৰী কৰিব পাৰি। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল, কেনেকুৱা লাগিল ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰক। আৰু আজি এই ইণ্ডাষ্ট্ৰীটো আপোনালোকে দেখিলে যে কেনেকুৱা লাগিলে ইণ্ডাষ্ট্ৰীটো দেখি, বা আপুনি এই ইণ্ডাষ্ট্ৰীটো আগতে দেখিছেনে নাই, বা আপোনাৰ ঘৰৰ আশে পাশে এনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰী আছেনে নাই, আমাক কমেণ্ট কৰক। আৰু বন্ধুসকল, আপোনাৰ লগতো যদি তেনেকুৱা কিবা বিশেষ নতুন এনেকুৱা উদ্ভাৱনী কৌশলৰ বিষয়ে যদি আপুনি বিশেষ অৱগত, তেনেহ'লে আমাক কমেণ্ট কৰক, আমি গৈ সেই তাত গৈ দেখাবলৈ যত্ন কৰিম। আৰু আপোনালোকৰ অঞ্চলতো যদি এনেধৰণৰ কিবা ইণ্ডাষ্ট্ৰী আছে কমেণ্ট কৰক, আমি আপোনাৰ অঞ্চলৰ ইণ্ডাষ্ট্ৰীসমূহ দেখাবলৈ আমি যত্ন কৰিম। আৰু আজি আপোনালোকে দেখিলে টেকেলি এনেকৈ প্ৰস্তুত কৰা হয়, আৰু এইখনে হ'ল জুইশাল, আৰু এই জুইশালে হ'ল টেকেলি বা মাটিৰ বাচন নিৰ্মাণৰ শেষ ষ্টেপ, আৰু ইয়াৰ পাছতে এইবোৰ বজাৰৰ কাৰণে গুচি যাব।